গুড মর্নিং জনাইছো সকলকে। ৰাতিপুৱা বাজিছে এতিয়া 5টা আৰু 5টা বজাত মই ঘৰৰ পৰা ওলাই আহিছো অলপ মৰ্নিং ৱাক কৰিবৰ কাৰণে। আৰু লগতে আপোনালোকক মই আজি দেখাম আমাৰ গাঁওখন, মানে আমাৰ গাঁওখনৰ যিটো পৰিৱেশ, গোটেই গাঁওখনৰ পৰিৱেশটো মই দেখাম। আৰু লগতে গাঁও আৰু চহৰৰ মাজত যিবোৰ পাৰ্থক্য, গোটেই পাৰ্থক্যবিলাক মই আপোনালোকক খুব ধুনীয়াকৈ মই দেখাম। পাৰ্থক্যবিলাক আপোনালোকে চাব আৰু নিজে ৰিয়েলাইজ কৰিব আপোনালোকে ক'ত থকাটো ভাল, গাঁৱত থকাটো ভাল নে চহৰত থকাটো ভাল। মই দুইটা বস্তুৱে মই দেখাম আৰু দুইটা বস্তু মানে কম্পেয়াৰ কৰি পেলাই আপোনালোকে চাব, চাই পেলাই আপোনালোকে নিজে জনাব ক'ত থকাটো বেছি ভাল। চাওক এতিয়া মই ওলাই আহিছোঁ আপোনালোকৰ গাঁৱলৈ আৰু গাঁৱৰ বিভিন্ন পৰিৱেশ আপোনালোকে দেখা পাইছে বেকগ্ৰাউণ্ডত। এইবিলাক চাওক, এইবিলাক পুখুৰী ইয়াতে আছে গাঁৱত, এটা পুখুৰী আছে আৰু এইফালে এটা পুখুৰী আছে, ইয়াতে এটা পুখুৰী আছে, মই দেখাই আছোঁ ৰ'ব। আৰু পুখুৰীবিলাক দেখুৱাৰ ইয়াতে এটা মেইন উদ্দেশ্য আছে মোৰ, কিহৰ কাৰণে দেখাইছোঁ। এইটো এটা পুখুৰী আছে, চাওক এইটো এটা পুখুৰী আছে আৰু ৰাস্তাৰ এইপাৰে এটা পুখুৰী আছে। আৰু কিমান ধুনীয়াকৈ চৰাই মাতি আছে শুনা পাইছে। একচুৱেলি এই চৰাই মাতবিলাক আজিকালি শুনিবলৈ নোপোৱা হৈছে, আমাৰ গাঁৱতো শুনিব নোপোৱা হৈছে। আপোনালোকে গম পায় বিভিন্ন মোবাইল হওক বা বিভিন্ন টাৱাৰৰ কাৰণে বিভিন্ন ক্ষেত্ৰত আপোনালোকে গম পায় এইবিলাক চৰাই চিৰিকটি এইবিলাক নাইকিয়া হৈ গৈছে বুলি পেলাই আমি শুনি থাকোঁ। ত' চৰাই চিৰিকটিৰ মাতবিলাক গাঁৱতো আজিকালি শুনিবলৈ নোপোৱা হৈছে, কিন্তু ৰাতিপুৱা সময়ত যদি আপুনি এনেকৈ ওলাই আহে তেতিয়া আপোনালোকে কিছু কিছু পৰিমাণে শুনা পাব। আৰু চাওক সেয়া আমাৰ গাঁৱৰ পৰিৱেশ, পিছে এইবোৰ জেগা আগতে খালী আছিল কিন্তু এতিয়া লাহে লাহে কনষ্ট্ৰাকশ্যন হ'বলৈ লৈছে ইয়াতো। আৰু এইখন হৈ গ'ল এল পি স্কুল আমাৰ, এইখন এল পি স্কুলতে আমি পঢ়িছিলোঁ সৰুতে। আজিকালি আৰু এল পি স্কুলত নাযায় ল'ৰা ছোৱালীবিলাক, চাওক আছে ইয়াৰ অপশ্যনো আছে আমাৰ গাঁৱতে, মই দেখাই আছোঁ চাব। আৰু গাইজ এইটো চাওক আমাৰ গাঁৱত থকা পুথিভঁৰাল, পুথিভঁৰাল মানে গাঁৱত থকা লাইব্ৰেৰী হয়, যিটো লাইব্ৰেৰীত আমাৰ গাঁৱৰ ডেকাসকলে সন্ধিয়া বা আবেলি সময়ত ইয়াতে আড্ডা মাৰে বা গাঁৱৰ বিভিন্ন মেল মিটিং ইয়াতে হয়। আৰু গাইজ লাহে লাহে কি হৈছে, আমাৰ গাঁৱতো চহৰৰ ট্ৰেণ্ড কিছুমান আহিবলৈ লৈছে, মানে কিহৰ কাৰণে ক'লোঁ চহৰৰ ট্ৰেণ্ড বুলি পেলাই, একচুৱেলি চহৰত জাগাৰ অভাৱৰ কাৰণে বিবাহ বা যিকোনো তেনেকুৱা ধৰণৰ মাংগলিক কাৰ্য এনেকৈ ভৱনত পাতে। আৰু এইটো হৈ গ'ল আমাৰ গাঁৱৰ বিবাহ ভৱন, এইটো হৈ গ'ল আমাৰ গাঁৱৰ বিবাহ ভৱন। গাঁৱত তেনেকুৱা জেগাৰ অভাৱ নাই যদিও আজিকালিও মানে গাঁৱতো সেই চহৰৰ যিটো ফ্লেভাৰ, চহৰৰ যিটো টেষ্ট, সেই টেষ্টটো দিবৰ কাৰণে আমাৰ গাঁৱতো এইটো বিবাহ ভৱন নতুনকৈ বনাইছে। হ'ল মোটামুটি 6-7 মাহমান আৰু ইয়াতে এতিয়ালৈকে ক'ভিডৰ আগত 2-4খন বিয়া হৈছে, এতিয়া ক'ভিডৰ কাৰণে বিয়াটোতো তেনেকৈ বন্ধ হৈ আছে, গতিকে ভৱনটো তেনেকৈ চলা নাই। কিন্তু খুব ধুনীয়া, খুব সুন্দৰ ভৱন, কেতিয়াবা মই ভিতৰত ইয়াতে যদি কোনোবাই বিয়া পাতে মোক যদি খাবলৈ মাতে মই তেতিয়া ভিতৰটো মই দেখাম। আৰু ইয়াই হৈ গ'ল আমাৰ গাঁৱৰ পৰিৱেশ, গাঁৱৰ ৰাস্তা ঘাট, ৰাস্তা পদূলি, পিছফালে চাওক আমাৰ গোটেই ৰাস্তাটো আপোনালোকে দেখা পাই আছে, খুব সুন্দৰ পৰিৱেশ। আৰু লগতে ৰাতিপুৱা ৰাতিপুৱা একদম ফ্ৰেছ অক্সিজেন, যিটো বস্তুৰ কাৰণে এতিয়া সমগ্ৰ পৃথিৱী তৰচি আছে, অক্সিজেন অক্সিজেন। আৰু সেই অক্সিজেনটো গাঁৱত পাব একদম ফ্ৰেছ আৰু বিনা পইচাত, গতিকে গাঁৱৰ পৰিৱেশটো অভিয়াছলি চহৰতকৈ বেছি ভাল বুলি মই ভাবোঁ, কাৰণ চহৰত থাকে পলিউচন আৰু ইয়াতে কোনো, একদম পুৰা ফ্ৰেছ অক্সিজেন ফিল কৰিব পাৰিব আপোনালোকে। ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, ইমান ধুনীয়া ঠাণ্ডা, মানে এটা একদম পুৰা ফ্ৰেছনেছ এটা মানে পৰিৱেশ, আৰু খুব খুব সুন্দৰ। চাওক ইমান ধুনীয়া জেগা, এইফালে চাওক। আৰু এনেকুৱা পৰিৱেশত এনেকৈ ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈ অহাটো মই ভাবোঁ নিজকে মই সৌভাগ্যৱান বুলি পেলাই, কাৰণ চহৰৰ হাইৱেত এনেকৈ মৰ্ণিং ৱাক কৰাতকৈ বা ফিল্ডত গৈ পেলাই খোজকঢ়াতকৈ বা পাৰ্কত গৈ খোজকঢ়াতকৈ মই ভাবোঁ গাঁৱৰ এনেকুৱা প্ৰাকৃতিক পৰিৱেশৰ মাজত এনেকুৱা ৰাস্তাত খোজকঢ়াটো 100% বেছি ভাল বুলি পেলাই। আৰু একদম ফ্ৰেছ লাগিছে, একদম ফ্ৰেছ অক্সিজেন পোৱা নিচিনা লাগিছে। আজি বহুত দিনৰ মূৰত ৰাতিপুৱা এনেকৈ খোজকাঢ়ি আহিছোঁ, মই একচুৱেলি সদায় খোজ নাকাঢ়োঁ, ইভিনিঙত মই খোজকাঢ়ি আছোঁ বাৰু, কিন্তু আজি ভাবিলোঁ অলপ ৰাতিপুৱা খোজকাঢ়োঁ আৰু ৰাতিপুৱা পৰিৱেশটো আপোনালোকক দেখাওঁ, ছ' সেইকাৰণে আহিলোঁ। এইবিলাক হৈ গ'ল গাঁৱৰ পথাৰ, চবফালে খালী জেগা, চহৰৰ নিচিনা কনজাষ্টেড নহয়। চহৰত থাকিলে কি হয় মানে, একচুৱেলি বহুত মানুহে হয়তো এই কথাটো সমালোচনা কৰিব পাৰে, চহৰত থাকিলে কিবা মোৰ নিজৰ মতামতটোহে মই আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। চহৰত থাকিলে মোৰ কিবা বেলেগৰ ঘৰত থকা নিচিনা লাগে, কিবা মানে একদম কনজাষ্টেড আৰু কিবা ভাল নালাগে, মানে মোৰ কিবা বেলেগৰ ঘৰত
আলহী খাবলৈ অহা নিচিনা তেনেকুৱা টাইপ ফিল এটা হয় মানে। কিন্তু গাঁৱত আপুনি একদম নিশ্চিন্ত মনে থাকিব পাৰিব, বিন্দাছ আৰামত নিজৰ ঘৰত একদম মানে পুৰা ফুটি থাকিব পৰা যায়। কিন্তু চহৰৰ ফ্লেটৰ মাজত মানে এইটো মই প্ৰিফাৰ নকৰোঁ। চ' বাকী আপোনালোকৰ নিজৰ নিজৰ মতামত সকলোৱে থাকিব পাৰে, মই খালি মোৰ নিজৰ মতামতটো দাঙি ধৰিছোঁ। আৰু এইফালে চাওক ৰাস্তাৰ কাষত একদম শাৰী শাৰীকৈ এপ্ৰিল গছ লগাই থোৱা আছে। এপ্ৰিল গছৰ সুন্দৰ পৰিৱেশ যেতিয়া ফুলি থাকে, এতিয়া এপ্ৰিল ফুলৰ ছিজন চলি আছে কিন্তু ফুলবোৰ সৰি গৈছে, ফুলবোৰ সৰি গৈছে। আৰু ফুলবোৰ যেতিয়া লাইন লাইনকৈ ফুলি থাকিব কিমান ধুনীয়া লাগিব চাওক। এয়াই হৈ গ'ল আমাৰ গাঁৱৰ পৰিৱেশ। আৰু মই অলপ আগে যে আপোনালোকক দেখাইছিলোঁ যে পুখুৰীকেইটাৰ কথাও মই কৈ আছোঁ। পুখুৰীকেইটাৰ কথা কোৱাৰ আগতে আৰু কিছু বস্তু মই দেখাই লওঁ, তাৰপিছত মই আপোনালোকক পুখুৰীকেইটাৰ কথা ক'ম। চাই থাকক। আৰু গৈছে এই খুৰাজন দেখিছে ৰাতিপুৱা ৰাতিপুৱা পথাৰত একদম পূৰা কি তুলিব আহিছে, শাক তুলিব আহিছে নেকি, কিবা শাক তুলি থকা নিচিনা লাগিছে চাওক। ৰাতিপুৱা ৰাতিপুৱা পথাৰত দেখিছে এইটো চাওক, হাতত মোনা এটা লৈ শাক তুলি থকা নিচিনা লাগিছে চাওক। এইফালে এইফালে চাওক কিমান ধুনীয়া পৰিৱেশ, কিমান ধুনীয়া ৰাস্তা। আজিকালি গাঁৱৰ ৰাস্তাবিলাকো বৰ ধুনীয়া হ'ল দিয়ক, আপোনালোকে ভাবিব পাৰে গাঁৱৰ ৰাস্তা পদূলিবিলাক ইমান ঠিক নহয় বেয়া বুলি পেলাই, তেনেকুৱা নহয়। গাঁৱৰ পৰিৱেশো, গাঁৱৰ ৰাস্তা পদূলিও বহুত ধুনীয়া আজিকালি। গতিকে আপোনালোকক মই ইনভাইট কৰিছোঁ আমাৰ গাঁৱলৈ আহিব পাৰে, আমাৰ গাঁওখন চাবৰ কাৰণে। চাওক এডাল হৈ গ'ল কদম গছ, এডাল কদম গছ, এডাল কদম গছ দেখা পাইছে, এডাল কদম গছ। বহুতে চিনি নাপায় গতিকে মই দেখাই দিছোঁ, কদম গছ কি বস্তু নাজানে। এডালেই হৈ গ'ল কদম গছ, আৰু এইখিনিত এটা পুখুৰী আছে। একদম মানুহ যে কয় খাল ডুং বুলি পেলাই, খাল ডুং এইটো হৈ গ'ল খাল ডুং এইবিলাক। আৰু মানে মাছৰ কথা যে ক'লোঁ, লোকেল মাছ, লোকেল মাছ চহৰতো পোৱা যায়, কিন্তু চহৰত যিটো লোকেল মাছ পোৱা যায় কৈ আছোঁ, যিটো লোকেল মাছ পোৱা যায় সেই লোকেল মাছটো হৈ গ'ল মানে যিটো কোনো পোহনীয়া মাছ মানে পালন কৰা বুলি পেলাই, যিটো পুখুৰীত মানে মাছৰ খেতি কৰে সেইটো একচুৱেলি কি হয়, লোকেল নহয় দিয়ক। মানে লোকেল নহয় বুলি মই কিহৰ কাৰণে কৈছোঁ, এইখিনি মই উভতি যাওঁ। লোকেল নহয় বুলি কিহৰ কাৰণে কৈছোঁ, মানে তাত বিভিন্ন কৃত্ৰিম উপায়েৰেও বিভিন্ন ধৰণৰ তাত মাছ পালন কৰে। আজিকালি আপোনালোকে জানে বায়'ফ্লগো কৰে, লগতে বিভিন্ন কৃত্ৰিম উপায়েৰে ফিছাৰী খান্দি তাত বিভিন্ন ধৰণৰ মৎস্য উৎপাদন কৰিবলৈ চেষ্টা কৰে। কিন্তু এইবিলাক পুখুৰীত যিবোৰ মাছ, এই মাছবোৰ হৈ গ'ল প্ৰকৃত লোকেল মাছ, মানে প্ৰকৃত মাছ। ইয়াতে যিবোৰ মাছ পাব আপুনি কি ক'ম, যিবোৰ শিঙি, মাগুৰ, গৰৈ, কাৱৈ যিবোৰ মাছ পাব, সেই মাছবোৰ হৈ গ'ল একদম প্ৰকৃত লোকেল মাছ। আৰু সেই মাছবোৰ খালেহে আচলতে মানে লোকেল মাছৰ যিটো ফ্লেভাৰ, লোকেল মাছৰ যিটো লোকেল মাছ আমি যিটো উদ্দেশ্যেৰে আমি খাওঁ, সেই উদ্দেশ্যটো আমাৰ বডিত মানে সেই তেতিয়াহে ফুলফিল হয়। এই পুখুৰীবিলাকৰ মাছে মেইন মাছ, গতিকে এই মাছবোৰ আপোনালোকে চহৰত কোনো কাৰণত নাপায়। মই জানো চহৰত পালেও আপোনালোকে পাব বায়'ফ্লকৰ মাছ বা বিভিন্ন ধৰণে ঘৰত খেতি কৰা যি ফিছাৰী, যি পুখুৰী, সেই পুখুৰীৰ মাছ। মই বাৰে বাৰে কৈ আছোঁ, এইটো জাষ্ট মই মোৰ নিজৰ মতামতহে মই দি আছোঁ, গতিকে সমালোচনা কৰিব নালাগে। ইয়াৰ যিটো ইতিবাচক যিটো চিন্তা, সেই চিন্তাটো আপোনালোকে লওক। আৰু চাওক পৰিৱেশ ৰাতিপুৱা ৰাস্তাত কোনো নাই দেখিছে, মই অকলে আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈও আহিছোঁ, লগতে মোৰ বডিও অলপ ৱাৰ্ম আপ, বডিও অলপ এক্সাৰচাইজ, একদম ফ্ৰেছ ফ্ৰেছ অক্সিজেন, পইচা দিব নালাগে। কিন্তু এতিয়া দিল্লী বম্বে নিচিনা জেগাত লাখ লাখ টকাত অক্সিজেন বিক্ৰী হৈ আছে, গতিকে মানুহে পৰিৱেশৰ প্ৰতি অলপ চকু কাণ দিব লাগে, গছ গছনি ৰুব লাগে, মানুহে নুৰুৱে, চব কাটি কুটি তহিলং কৰি দিছে, গতিকে এইটোতো হ'বই আৰু, অক্সিজেনৰ অভাৱ হ'বই, মানুহ মৰিবই, গম পাইছে। চ' বি কেয়াৰফুল, আৰু যিবোৰ ভৱিষ্যত প্ৰজন্ম আছে, আহিব লগা প্ৰজন্ম, তেওঁলোকৰ বাবেও চিন্তা কৰিব লাগে আমি। আৰু গাই যেতিয়া হয়তো আপোনালোকে ক'ব পাৰে চহৰত মানুহে উচ্চ শিক্ষা বা বিভিন্ন সা সুবিধা এইবিলাকৰ কাৰণে মানুহে চহৰত যায়, অকল গাঁৱৰ কথা কৈ থাকিলে নহ'ব, চহৰৰ কথাও ক'ব লাগিব। হয়, চহৰত মানুহে উচ্চ শিক্ষা, বিভিন্ন ধৰণৰ সা সুবিধা এইবিলাকৰ কাৰণে মানুহে চহৰত থাকিব বিচাৰে বা চহৰলৈ যায়। কিন্তু মই তেনেকৈ নাভাবোঁ, তেনেকুৱা ধৰণৰ সা সুবিধা আমাৰ গাঁৱতো আছে। উচ্চ শিক্ষা নহ'লেও চহৰত গৈ মানুহে যিহেতু
ইংলিছ মিডিয়াম স্কুলত পঢ়ে বা বিভিন্ন ডাঙৰ ডাঙৰ কলেজত পঢ়ে, ডাঙৰ কলেজত পঢ়িবৰ কাৰণেতো মানুহ চহৰলৈ যাবই লাগিব, কিন্তু সৰু লেভেলৰ পৰা যিবোৰ ইংলিছ মিডিয়াম স্কুলত পঢ়ে তেনেকুৱা ইংলিছ মিডিয়াম স্কুল আমাৰ গাঁৱতো আছে, মই দেখাই দিম এতিয়া। গতিকে সেইটো এটা প্লাছ পইণ্ট আমাৰ ইয়াতে। চ' সেইটো লাহে লাহে হ'বলৈ লৈছে। আৰু লগতে আৰু উচ্চ শিক্ষাৰ কাৰণেতো চহৰত যাবই লাগিব, ইউনিভাৰ্চিটি হওক বা তেনেকুৱা লেভেলৰ বিভিন্ন ধৰণৰ শিক্ষা ল'বলৈ হ'লে তাত যাবই লাগিব। কিন্তু যিটো আমাৰ প্ৰাথমিক যিখিনি শিক্ষা মানে গাঁৱতে গ্ৰহণ কৰিব পাৰে, ইংলিছ মিডিয়াম হওক বা আছামিজ মিডিয়াম হওক, সেইখিনি ফেচিলিটি আমাৰ গাঁৱতে আছে, মই দেখাই আছোঁ অলপ আগত গৈ পেলাই। আৰু এটা সুন্দৰ বস্তু মই দেখা পালোঁ, এই বস্তুটো মই দেখাই আছোঁ, চাওক এইকেইটা, চাওক গাইজ, এইকেইটা হ'ল ৰাজহাঁহ আৰু ইহঁতে এতিয়া খুব সুন্দৰকৈ পানী খাই আছে আৰু এইফালে চৰিবলৈ যাব এতিয়া ইহঁতে। আৰু এই মানুহ ঘৰতে আছে এই ৰাজহাঁহকেইটা। সৰস্বতী পূজা আহিলে বিভিন্ন ধৰণৰ নিউজ চেনেল বা বিভিন্ন ধৰণৰ পৰ্টেল চেনেলবিলাকে ছোৱালীবিলাকক প্ৰশ্ন কৰে যে সৰস্বতীৰ বাহন কি। আজি মই দেখাই দিলোঁ এইটো ৰাজহাঁহ, যে সেই ৰাজহাঁহটোৱে হৈ গ'ল সৰস্বতীৰ বাহন। বিভিন্নজনে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মতামত দি আহে সৰস্বতীৰ বাহনৰ ওপৰত, কিন্তু সৰস্বতীৰ বাহন হৈ গ'ল ৰাজহাঁহ, সেইটো যিটো ৰাজহাঁহ মই দেখালোঁ এতিয়া। আৰু এইখনে সেইখন ইংলিছ মিডিয়াম স্কুল, চাওক, গুড গাইডেন্স একাডেমি এণ্ড ইংলিছ মিডিয়াম স্কুল, এইখন ইংলিছ মিডিয়াম স্কুল আমাৰ ইয়াতেই আছে। গতিকে আমি ইংলিছ পঢ়াবলৈ হ'লে ল'ৰা ছোৱালীক বাহিৰলৈ পঠাব নালাগে, এইখন এখন স্কুল ইয়াতে নতুনকৈ হৈছে। আৰু এইখন সেই স্কুলখনৰ এইটো পাৰ্মানেণ্ট বিল্ডিং নহয় বাৰু, পাৰ্মানেণ্ট বিল্ডিং বনি আছে অলপ আগত নতুনকৈ, আৰু সেই বিল্ডিংটো মই যদি পাৰোঁ মই দেখাই আছোঁ যদি সক্ষম হয়। চাওক গুড গাইডেন্স একাডেমি, আপোনালোকৰ সৰু ল'ৰা ছোৱালী আছে যদি ইয়াতে পঢ়াব পাৰিব দেই। তাৰ লগে লগে আপোনালোকক কিছু গাঁৱৰ ঘৰৰ দৃশ্য আপোনালোকক দেখালোঁ। ইমান ধুনীয়া ধুনীয়া কেম্পাছ, ইমান ডাঙৰ ডাঙৰ কেম্পাছ, চাওক মানে চহৰত এই ফিলটো পোৱা নাযায়। লগতে এইটো চাওক, পুখুৰীত মাছ, অলপ আগে যে কৈছিলোঁ মাছৰ কথা, লোকেল মাছ এইবিলাকক কয়, এইবিলাকক কয় লোকেল মাছ। চাওক কিমান ধুনীয়াকৈ মাছকেইটা কিমান ধুনীয়াকৈ খেলি আছে, চাওক ৰাতিপুৱাই ৰাতিপুৱাই একদম নিৰিবিলি পৰিৱেশত, কোনেও সিহঁতক ডিষ্টাৰ্ব কৰা নাই। মই একদম ছাইডৰ পৰা ধুনীয়াকৈ ফুটেজটো লৈছোঁ, কিমান ধুনীয়াকৈ খেলি আছে, চাওক। আৰু চাওক এইফালে, চাওক চাওক, দেখা পাইছে একদম ইয়াৰ পৰা দুটা মাছ উঠাই খোৱাৰ যিটো টেষ্ট হ'ব, সেই টেষ্টটো হয়তো বজাৰৰ মাছে দিব নোৱাৰে। আৰু এইখিনিৰ পৰা আমাৰ বজাৰ এৰিয়া ষ্টাৰ্ট, যিখিনি বজাৰত ইয়াতে মানে আপোনাৰ সন্ধিয়া সময়ত বিভিন্ন ধৰণৰ বজাৰো বহে, শাক পাচলিৰ পৰা আদি কৰি মাছ মাংসৰ দোকান, লগতে গেলামালৰ দোকান, বিভিন্ন বস্তু ইয়াতে পোৱা যায়। লগতে সাপ্তাহিক বজাৰো হয়, আৰু সাপ্তাহিক বজাৰ হোৱা জেগাটো মই দেখাই দি আছোঁ, বোলে চাওক। মুঠতে সুবিধা সকলোখিনি আছে দিয়ক। আৰু এইটো হৈ গ'ল হাইৱে, এইটো হৈ গ'ল হাইৱে, এইফালে গুৱাহাটী যাব পাৰে, এইফালে যাব পাৰে গুৱাহাটী, যোনটো ছাইডৰ পৰা ট্ৰাকখন আহি আছে এইফালে যাব পাৰে গুৱাহাটী, আৰু এইফালে যাব পাৰে নগাঁও টাউনলৈ। ইয়েছ, ৰাতিপুৱা ৰাতিপুৱা এখন বালিভৰ্তি ট্ৰাক ক'ত পৰা গৈ আছে, নগাঁওফালে গৈ আছে বাৰু। আৰু এইফালে হৈ গ'ল আমাৰ বজাৰ এৰিয়া, ইয়াতে বজাৰ হয়, সাপ্তাহিক বজাৰ হয়, কিন্তু এতিয়া ক'ভিডৰ কাৰণে সাপ্তাহিক বজাৰখন বন্ধ হৈ আছে, কিন্তু সন্ধিয়া সন্ধিয়া ইয়াতে শাক পাচলিৰ পৰা ধৰি মাছ মাংস আদি সকলো বস্তু উপলব্ধ হয়। আৰু এই কুকুৰজনী চাওক, এই কুকুৰজনীক মই আজিৰ পৰা এক ডেৰ বছৰৰ আগতে মই বিস্কুট খুৱাইছিলোঁ, তাই মই চাৰিআলিলৈ আহিলে এতিয়াও তাই মোৰ ওচৰলৈ আহে, আহ আহ, তাই এতিয়াও মোৰ ওচৰলৈ আহে। মোৰ লগত এতিয়া একো নাই, দোকান চোকানো নাই, কিন্তু তাইক কিবা এটা খুৱাব পৰা হয়, ভাল লাগিলে তেনে, ৰাতিপুৱা ৰাতিপুৱা ব্ৰেকফাষ্ট কৰা নাই চাগে, তাই মোক দেখিলে এতিয়াও মোৰ ওচৰলৈ আহে। এইটোৱে কথা, মানুহক সহায় কৰি লাভ নাই, কিন্তু জীৱ জন্তুক যদি সহায় কৰে আপুনি, সি সদায় মনত ৰাখে, চাওক দেখিছে, তাই পাহৰা নাই, চাওক মোক দেখিলে মোৰ ওচৰলৈ ওচৰ চাপি চাপি আহি থাকে। মোৰ ভিডিঅ' চাওঁ নাই, এতিয়ালৈ চাবিগৈ। আৰু এই বিল্ডিংটো যে দেখিছে আধা বনোৱা হৈ আছে, এই বিল্ডিংটো হৈ গ'ল সেই স্কুলখনৰ, যিখন স্কুল মই দেখাইছিলোঁ গুড গাইডেন্স একাডেমি বুলি, সেইখন স্কুলৰ আধা বনি থকা বিল্ডিং হয়, সম্পূৰ্ণ বনিব আৰু আধা আধি বনি আছে, লাহে লাহে বনাই আছে তেওঁলোকে। চ' তাৰপিছত তেওঁলোকৰ হৈ যাব পাৰ্মানেণ্ট বিল্ডিং। যিহেতু বাৰিষা ষ্টাৰ্ট হৈ গ'ল, বৰষুণ ষ্টাৰ্ট হৈ গ'ল, এতিয়া চাওক পথাৰত পানী ৰ'বলৈ ষ্টাৰ্ট কৰিছে আৰু লাহে লাহে খেতি চেতি হ'ব। আৰু ইয়াতে কঠীয়া পেলাইছে নেকি, মোৰ মতে কঠীয়া পেলাইছে হ'বলা, খুব সুন্দৰকৈ মৈছে মাৰি মেলি পূৰা মজা কৰি থৈ দিছে, ইয়াত হয়তো কঠীয়া পেলাইছে। আৰু এইফালে পথাৰত পানী ৰ'বলৈ ষ্টাৰ্ট কৰিছে, লাহে লাহে ইয়াতে খেতি কৰা মানুহে ষ্টাৰ্ট কৰিব আৰু। চাওক কিছু কিছু জেগাত সেউজীয়া হৈ হৈ আছে, কিছু কিছু জেগাত কঠীয়া পেলাইছে মানে।
এয়াই হ'ল আমাৰ সুন্দৰ আমাৰ গাঁও আৰু এইটো চাৰিআলিত থকা জিৰণি চাক। ইয়াতে আমি কেতিয়াবা ফ্ৰী পালে আবেলি সময়ত আহি আড্ডা মাৰোঁ। আৰু এইখন হৈ গ'ল ধাবা। ধাবা মানে ইয়াতে বহু আৰু চাহ তাহ খাওঁ। এয়া আৰু চাওক গাঁও বুলি ক'লে নামঘৰ বা মন্দিৰ থকাটো অনিবাৰ্য। আৰু এই মন্দিৰভাগ হৈ গ'ল আচিনা যদি আপোনালোকৰ চকুত ওলায়, চকুত যদি আচিনা ওলায় ইয়াতে কল আৰু নৈবদ্য যদি আগবঢ়ায় ভাল হয় বুলি এটা লোকবিশ্বাস আছে। লগতে এইভাগ হৈ গ'ল শিৱ মন্দিৰ, যিভাগ শিৱ মন্দিৰ আমাৰ গাঁৱৰ তিনিআলিত আছে, চাৰিআলিত নহয় তিনিআলিত আছে। আৰু এনেকৈ ঘূৰি পেলাই আমি গাঁৱৰ সিটো মূৰৰ পৰা আহিলে দেখা পাম এইখন এখন চিত্ৰকলা বিদ্যালয়। সকলোখিনি আছে দিয়ক ইয়াতে, যদি আপুনি চিত্ৰাংকন বা বিভিন্ন ধৰণৰ কলা সংস্কৃতিৰ শিক্ষা অৰ্জন কৰিব বিচাৰে তেনেহ'লে ইয়াতে ল'ব পাৰে। চ' সকলোখিনিৰে ভৰপূৰ আমাৰ এইখন গাঁও আৰু গাঁৱৰ যিবোৰ পৰিৱেশ, যিবোৰ গলি সেইবোৰ। আৰু এই যিটোৱে আছিলে আমাৰ গাঁৱৰ কিছু কিছু সৰু সৰু দৃশ্য, তাৰমানে চাওক মই খোজকাঢ়ি পেলাই যিমান দূৰ যাব পাৰিছোঁ মই সিমানখিনিয়ে কভাৰ কৰিছোঁ। আৰু বহুত বস্তু আছে দেখাব লগা, ভৱিষ্যতে কেতিয়াবা দেখাম। একেদিনাখনেই গোটেইটো বস্তু দেখুৱাটো সম্ভৱ নহয় যিহেতু, গতিকে লাহে লাহে আপোনালোকক দেখাই থাকিম যেতিয়া সময় পাওঁ। চ' আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব আৰু লাইক শ্বেয়াৰ কমেণ্টটো কৰিবই, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে ফেচবুকত যদি চাই আছে পেজখন ফলো কৰি দিব। থ্যাংক ইউ সো মাছ।